নমস্কাৰ সকলোকে পুনৰবাৰ মই ইউটিউব চেনেল এবিউচন আসামিছলৈ স্বাগতম জনাইছো যিসকল ছাত্ৰ-ছাত্ৰীয়ে এছএছ ছেকেণ্ড ইয়াৰৰ ফাইনেল এক্সাম দি আছে তেওঁলোকৰ কাৰণে আজিৰ ভিডিঅটো বহুত দৰকাৰী কাৰণ 2024 চনৰ 16 ফেব্ৰুৱাৰী তোমালোকৰ পলিটিকেল ছায়েন্সৰ পৰীক্ষা আছিলে অৰ্থাৎ যাৰ যিটো ছাবজেক্টৰ পৰীক্ষা আছিলে সেই পৰীক্ষাটো 16 ফেব্ৰুৱাৰীত আছিলে গতিকে 16 ফেব্ৰুৱাৰীত দিয়া পৰীক্ষাটো তোমালোকৰ কেনেকুৱা হৈছে বা কিমান মাৰ্ক তোমালোকে কৰিছা বা কিমান নম্বৰ পাবা বুলি তোমালোকে আশা কৰিছা সবিহে তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰি তোমালোকে জনোৱা দিয়া ছাত্ৰ-ছাত্ৰীসকল নিশ্চয় মই আশা কৰোঁ যে তোমালোকৰ পৰীক্ষাটো আজি ভাল হৈছে গতিকে তোমালোকে কিমান নম্বৰ কৰিছা বা কিমান পাবা বুলি আশা কৰিছা কমেণ্ট বক্সত কমেণ্ট কৰি জনোৱা দিয়া আৰু এটা কথা ছাত্ৰ-ছাত্ৰীসকল 19 ফেব্ৰুৱাৰীত তোমালোকৰ এডুকেশ্যনৰ পৰীক্ষা আছে 19 ফেব্ৰুৱাৰীত তোমালোকৰ এডুকেশ্যনৰ পৰীক্ষা আছে গতিকে সেই এডুকেশ্যনৰ পৰীক্ষাৰ কমন কুৱেশ্যন যদি তোমালোকৰ লাগে বা ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন যদি তোমালোকৰ লাগে ডেছক্ৰিপশ্যনত এটা লিংক দি আছে লিংকটো তোমালোকে চাবা তাত তোমালোকৰ এডুকেশ্যনৰ বহুতকেইটা কমন কুৱেশ্যন দিয়া আছে বহু পুৰণি কুৱেশ্যন পেপাৰৰ পৰা তাত তোমালোকক মই কমন কুৱেশ্যনবিলাক দি থৈছোঁ তোমালোকে তাত চাব পাৰিবা বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন মই তোমালোকক দি দিছোঁ গতিকে তোমালোকে ডেছক্ৰিপশ্যনত লিংক আছে তাৰ পৰা তোমালোকে কমন কুৱেশ্যন চাই ল'বা এতিয়া তোমালোকৰ মুঠ কথাটো হ'ল যে যিহেতু তোমালোকে 12 ফেব্ৰুৱাৰীত ইংৰাজী পৰীক্ষা দিছা আৰু সেই ইংৰাজী পৰীক্ষা তোমালোকৰ বা বহুতে কৈছে যে পৰীক্ষা বেয়া হৈছে গতিকে সেই পৰীক্ষা বেয়া হৈছে বুলি তোমালোকৰ কোনো ধৰণৰ চিন্তা নাই কাৰণ শিক্ষা বিভাগে তোমালোকক ইংৰাজী পৰীক্ষাক গ্ৰেছ মাৰ্ক দিয়াৰ মানে সম্ভাৱনা আছে সেইটো কথা স্পষ্টভাৱে ঘোষণা কৰি দিছে বা তোমালোকৰ প্ৰত্যেক বছৰতে গ্ৰেছ মাৰ্ক দিয়া ইংৰাজী পৰীক্ষাত এইবাৰো তোমালোকৰ গ্ৰেছ মাৰ্ক দিয়াৰ সম্ভাৱনা আছে চ' এইখিনি তোমালোকক আজি ক'লোঁ আৰু মানে তোমালোকৰ পলিটিকেল ছায়েন্সৰ অৰ্থাৎ 16 ফেব্ৰুৱাৰীত যিটো তোমালোকে পৰীক্ষা দিছা সেই পৰীক্ষাটো তোমালোকৰ কেনেকুৱা হৈছে কিমান নম্বৰ পাবা কিমান মানে কৰি আহিছা সবিশেষ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিয়া আৰু তোমাৰ আৰু তোমালোকৰ যদি হেৰি এডুকেশ্যনৰ কমন কুৱেশ্যন লাগে ডেছক্ৰিপশ্যনৰ লিংক দি আছে তোমালোকে চাই ল'বা গতিকে ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ মাজত আজি মই এইখিনিকৈ সমাপ্ত কৰিলোঁ ধন্যবাদ।